হব অৰ্থ সেইজনী কথা ভাবি ভাবি এমান কি দুখ কৰি নাথাকিবি। তই কি বুজি পাবি কেমান যে বাৰু পাইছিলো মই সেইজনীক, চুলি ধুব লগনি সদাকা এহেঁতৰ দোকানৰ পৰা চিম্পু, মুখত ঘঁহিব লগনি পাউডাৰ, কেমান যে কি কি আনি নিদিছিলো। সেই ধাৰখিনি আজিও মাৰিব নাই পেয়া, মাহে মাহে মোবাইলটোতো ৰিচাৰ্জ কৰি দিছিলো, মম কোৱাখিনিতো এক্সট্ৰাই। এতিয়া সেইজনীয়ে মোক ইট হৈ টাউনৰ চাকৰি কৰা ল'ৰা এটাৰ লগত পলাই গ'লগৈ, মোক কি দুখ নেলাগিব আৰু। হেখা যে হয় ক, তোক যে ইমান বেয়াকৈ ঠগিব নেলাগিছিলো ক, তোৰ কথা ভাবি কেনে মোৰ মনটো বেয়াই লাগিছে। এতিয়া যি হ'লে হ'ল আৰু, ঈশ্বৰে যি কৈছে বাৰু কাৰণে কৈছে বুলি ভাবিলোঁ আৰু। সেনেকেনো ভাবঙে, অলপ মনত পৰি ক, সেইজনী কথা মনত পৰিলে কি কওঁ কি নকওঁ কলি যাতো ঢিপং ঢিপং কৰি। বাপেও মোৱাটো কি বাপেও মোৱাটো ক, আমি বিয়া পেটা মানুহ, আমি জানো নেহে কুলিজা কোপা, মম লেগা, বাও ফুৱা, এইবোৰ চব বিয়া আগতহে হয়, বিয়াৰ পিছত মম মৰটোও নেথাকেগৈ। ঐ কথাকেইটা হ'ল নেহে, উঠনি পৰা অকল লেকচা লেকচা, মানুহজনীক অকণমান যে সহায় কৰি দিব লাগি সেইখন নেজানি, আৰু থতি দিনতে এসোপা খাই কি এম এল এ মিটিংখন পাতিছ হে, কি কিবা এটা কাম কৰিব পাৰি। এই ৰচোন কি বনো ইমান খং উঠিব লাগে, আঁতৰ তোক লগ পাইছো আৰু সেইকাৰণে খাইছো আৰু কিছুমান, নহ'লেনো মই এনেই কাম নোকোৱাকৈ বহি নেথাকোঁ নে। বৰ কাম কৰাটো ওলাইছি, তোক অকল খাব বাহানা লাগি, এইখিনি খাই শেষ কৰি জেগাখিনি বাউকি অটাই কেনে ভিতৰত থকা কাঁহী বাতিকেইটা ধুই পেলাবি, মই গাহৰিটো দানা দি থৈ আহোঁগি, তাৰপৰা বলাহেঁতৰ যাব লাগিব, কিবা কাম আছে বলাহেঁতৰ ঘৰৰ পৰা আহি কিনে এইবোৰ চব ঠিক ঠাক দেখিব লাগিব, অকল খাই বহি লেকচাৰ মাৰিব জানি, কাম বন ধান্দা নাই। ই চব কৰি দিম দে, তই খালে এতিয়া ইছুমান মনে মনে থাক আঁতৰিটো, ইমান দিনৰ মতো আহিছে তাৰপৰা তই এনেকুৱা কৰি দেখালে কি বুলি ভাবিব বা। হ'ব আঁতৰি মোক একো বেয়া নাপায়, মই এনেকুৱা গজম গজম কি কওঁ বুলি আঁতৰি জানোৱে ক ন। ই আঁতৰি তই বেয়া পাছ নাকি, এহে মই যে যাক কি বেয়া নাপোৱা, কি বৰ বেয়া পাম ক হয়, ই বেয়া নাপাবি ক দেই, আমি এইটোকে গালি দিছো ক, ই মৰাটোৰ লগতে তোকো গালি দিয়া নিচিনা হ'ল ভন। ই হ'ব দে হ'ব দে, তই গাহৰিটো দানা দিয়ংগি বুলিছিল নেহে, দিগি যা তই কৰিব এতিয়া কামখিনি মই কৰিম বা। ই দিয়ংগি আঁতৰি তই বহ দে, ই ই আৰু তই কৰিব এতিয়া কামখিনি জল্দি কৰিবি, নকৰিলে ভাত চাত খাব নাপাও। কৰিম বুলিছং নেহে, তই এতিয়া যাচোন যা, অকল বহি বহি খাই থাকিব জানি, কাম বন নাই ভন। উফ এতিয়াহে অসাৰটো পাচঙতে লাগিছে, দেৱে তোক সদায় এনেকুৱাকে গালি দি নাকি, কি কৰিবি আৰু, বিয়া পাতিলে গম পাবি নেহে, এতিয়া বাও পোৱা ছোৱালীজনীয়ে ইট হৈ যাওঁতে মন বেয়া কৰিছ, বিয়া পতাৰ পিছত গম পাবি নেহে কেনেকুৱা অৱস্থা হয়। ইয় এতিয়া তোৰ যেনেকুৱা অৱস্থা হৈছে মোৰ সেনেকুৱা হ'ব তাৰমানে ন, আকৌ নো এতিয়া যি প্ৰেম প্ৰীতি কৰিছ, বিয়া পেটাৰ পিছত চব ধুঙা চাঙত থ'ব লাগিব। ইয় বিয়া আগত যিজনী দেৱী পাৰ্বতী যে, সেইজনী বিয়া পেটাৰ পিছত কালি গোসানী হয়গৈ। ঈশ্বৰ মই এতিয়াই কৈ দিছো আৰু দেই, পিছত আকৌ আমি নকলে বুলি দুখ চুখ নিদিবি আৰু, এতিয়া বুজি পাইছনা নাই পোৱা বা তই। পাইছো পাইছো, কি বুজিলে কবা, মানে বৰলা ৰহো খোজ ৰহো বোলা যাতা আৰু। ইয় আচৰিত বাউকি বুজি পালে ক তই, ইয় ইজনী আহিলে দেই, ঐ তই উঠিব হলোৱা, নহ'লে সেইজনী পৰা আকৌ গালি খাব লাগিব মই। ই ই ঐ থতি কিটা তাৰপৰা এতিয়া লগনি নাই উঠা যে, উঠ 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 উঠ, এই আমি উঠি লওঁগে আৰু, আহ জল্দি উঠ। ইঅ মোক বোলাহেঁতক যাব লাগিছিলো নেহে, দি হৈছে তাই, তই যা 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 তোৰ দি হৈছে, অঁ যাং যাং, তই কাঁহী বাতিকেইটা জল্দি ধুই থৈ দিবি। ই কাঁহী বাতিকেইটা ধুই শেষ হ'লে পাৰিলে নাদপাত থকা মোৰ মেখেলা কেইখনো ধুই দিবি। এই হ'ব হ'ব তই যা এতিয়া যা, আঁতৰি তই বহ দেই। ই ই ই আঁতৰি হে, তাৰপৰা এয়া কি শুনি লওঁ ক মই, তই দেও মেখেলাও ধুবলগীয়া হৈছে নাকি, মানে দে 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 হ'ব দে, মইতো সমস্যা খা বাৰু কি বুজি পাইছো, তোকেইটাই কি কি কাম কৰিব দিছিলে কৰি ল, নহ'লে ৰাতি কি আকৌ ভাত খাব নাপাবে। ই ই ই কওঁ কওঁ, এতিয়া মই যাওঁ আৰু দে তই থাক। ই ই যা তেতিয়াহ'লে, আচৰিত কথা, বিয়া পাতিলে মাইকীয়ে মেখেলাও ধুবলগীয়া হয় না, আৰু তই কিবা কৈছ নাকি, নহয় নহয় মই যাওঁ তই থাক থাক, বাৰু কথা এটা শিকি লওঁ দেই আজি। জীৱনত শান্তি নহবই কি জানি।